নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ সকলো ভালেই আছে আৰু মই বৰ্তমান ভালেই আছোঁ। মাজতে অলপ গা ভাল নাছিলে, অলপ কাহ চাহ হৈছিলে, জ্বৰ হৈছিলে। তো বৰ্তমান 100% ঠিকেই বুলি ক'ব লাগিব। আৰু মই আজি আপোনালোকক মানে গম পালেই চাগে, থাম্বনেইল এইটো থাম্বনেইল ভালকৈ নুফুটে কি ক'ম আৰু, থাম্বনেইলটো চাই গম পালেই আপোনালোকে কিহৰ ওপৰত ভিডিঅ'টো বনাইছোঁ আৰু গম পাইছে আৰু। ঠাণ্ডা দিনটো যেতিয়া আহিলে আৰু এতিয়া সকলোকে মানে চুৱেটাৰ বা জেকেটৰ প্ৰয়োজন, আৰু হয়তো কিছুমানৰ লৈ থোৱা আছে, কিছুমানে হয়তো ল'ম বুলি ভাবিছে। যিবিলাকে মেইন মানে যিবিলাকে এনেকুৱা ধৰণৰ মই যিটো পিন্ধি আছোঁ তেনেকুৱা ল'ম বুলি যদি ভাবিছে কোনোবাই, লেডাৰ জেকেট যদি ল'ম বুলি ভাবিছে, তো কি কাৰণে ল'ব আৰু কি কাৰণে নল'ব, সেইটো কাৰণে ভিডিঅ'টো মানে বনাব লৈছোঁ। আচলতে ল'লে কেলি পস্তাব মানে ল'লে, আচলতে লৈ কিনে পস্তাব বুলিয়ে কৈছোঁ আপোনালোকক। এনেকুৱা এটা জেকেট যদি লয় তেতিয়া লৈ কিনে পস্তাব, কিন্তু গৰম চৰম বা ভালেই লাগে, কিন্তু কি কাৰণে পস্তাব মই দেখাই লৈছোঁ আপোনালোকক, চাই থাকক ৰ'ব। চাওক ল'লে কেলে পস্তাব সেইটো চাওক, এইবিলাক চাইছেনে? আৰু এইবিলাক চাওক, এইবিলাক চব এৰি গৈছে, এইবিলাক চাওক। হয়তো পিন্ধি থাকিলে দেখা নাপাব পাৰে, সেইকাৰণে আপোনালোকক মই ভালদৰে দেখাইছোঁ যাতে লৈ কিনে আপোনালোকে নপস্তাই। চাওক কেনেকৈ এৰি গৈছে, দেখিলেনে? দেখাততো বহুত সুন্দৰ, আৰু পিন্ধিলে কেনেকুৱা লাগে নাজানো দেখিবলৈ, মোৰতো মোৰ হিচাপত ভালেই দেখায়। তো আপোনালোকক ভালকৈ দেখাইছোঁ জেকেটটো কেনেকুৱা আছিলে। আৰু ভিতৰৰ ফালে এনেকুৱা আছিলে, চাওক এইটো ডাইনামিক বুলি লিখা, এইটো ডাইনামিক কোম্পানী আছিলে কোম্পানীৰ নামটো, আৰু এনেকুৱা টাইপৰ। তো চাওক বন্ধুসকল, পিন্ধিলে কেনেকুৱা দেখা, মোক বাৰু কেনেকুৱা লাগে দেখা পিন্ধিলে আপোনালোকে ক'ব জনাব। আৰু চাগে ভালেই দেখাব, ভাল দেখিব বুলিয়ে ভাবিছিলোঁ। আৰু এইটোৰ দামো অলপ আছিলে, 3000 লৈছিলে এইটো লেডাৰ জেকেট, লেডাৰ বুলিয়ে আৰু, কিন্তু লেডাৰ জেকেট নহয়, ডুপ্লিকেট লেডাৰ। অৰিজিনেল লেডাৰটোতো জানেই আৰু বহুত দাম হ'ব, তো তথাপি লাষ্টিং কৰিব বুলি লৈছিলোঁ। 3000 টকা আমাৰ কাৰণে বহুত বহুত বুলি ক'ব লাগিব। দুটা জেকেট পালোহেঁতেন, কাপোৰৰ জেকেট লোৱাই ভাল মোৰ মতে। তো লৈ কিনি পস্তালোঁ আৰু কি ক'ব, বন্ধুজনে কৈছিলে ল'ব নালাগে বুলি, তথাপি বহুতক পিন্ধা দেখোঁ ন, ভাল লাগে দেখিবলৈ, তো ময়ো ল'লোঁ সেইটো কাৰণে। এইটো লোৱা মোৰ 3000 টকাত মানে 3 বছৰ, এবছৰটো লগাই 3 বছৰ, এবছৰটোতো পিন্ধিব নোৱাৰিমেই, তো আৰু গোটেই বছৰটোতো পিন্ধা নহয়, ঠাণ্ডা কেতিয়া মাৰে, 3-4 মাহে ঠাণ্ডা পৰে, আৰু 3-4 মাহৰ ভিতৰত গোটেই প্ৰতিদিনেতো পিন্ধা নহয়, এনেই ফুৰিবলৈ গ'লে বা অলপ ক'ৰবাত ওলাই গ'লে তেতিয়াহে পিন্ধা হয়, এনেইতো বাকী চুৱেটাৰ উটাৰে পিন্ধি থকা হয়। তো চাওক 3000 দি কিনি লৈ কিনি যদি ভালদৰে 4-5 বছৰ পিন্ধিব নোৱাৰোঁ কেনেকুৱা লাগিব। যোৱা বছৰতে অলপ অলপ এৰিছিলে আৰু, 2 বছৰতে মানে গৈছিলে, এতিয়া 1 বছৰটো পূৰা এৰিলে, তো 1 বছৰ এইটো পিন্ধিব নোৱাৰিমেই চাগে। ইয়াতে ঘৰত থাকিলে পিন্ধিব পৰা যাব, অলপ ফুৰিবলৈ গ'লে গ'লে পিন্ধিব পৰা নাযাব, তো সেইটো কাৰণে বনালোঁ। আপোনালোকে যদি ল'ম বুলি ভাবিছে এনেকুৱা ধৰণৰ জেকেট, যিবিলাক লেডাৰ জেকেট বুলি চবতে এভেইলেবল আৰু, লেডাৰ জেকেট বুলিয়ে কয়, কিন্তু ডুপ্লিকেট লেডাৰ ভুলতো নল'ব মই কৈছোঁ, বিশ্বাস কৰক ভুলতো নল'ব। এইবিলাক দেখিছেনে আপোনালোকক দেখালোৱে কি কাৰণে নল'ব, এইবিলাক এৰি গৈ আছে এইবিলাক চব। আৰু গৰম কিন্তু উঠে বাৰু, কিন্তু ছাল মাৰিবলৈ হ'লে ল'ব পাৰে আৰু, 1 বছৰে ভালকৈ পিন্ধিব পাৰিব আপোনালোকে। আৰু যিবিলাকৰ টকা আছে সেইবিলাকৰ টেনচন নাই, সেইবিলাকে এনেও বেছিদিনৰ কাৰণে বস্তু নলয়,
কমবেছি এক বছৰ কাৰণে লব তাৰপিছত সেইটো পেলাই দিব আৰু পইচা নথকা মানিচেনাবিলাকৰ কাৰণেতো দিগদাৰ হৈ যায় প্ৰত্যেকটো বছৰত এটা এটা জেকেট ল'বলৈ 3000 টকা ধেমালি নহয় আৰু সেইটোৱে আৰু সেইটো কাৰণে বনালোঁ জেকেট লওক কিন্তু কেনেকুৱা ধৰণৰ জেকেট ল'ব লাগে সেইটো মই ভালকৈ আপোনালোকক নকওঁ হয়তো সেইটো জেকেট ল'লোঁ হয়তো যদি বেয়া হয় আকৌ পিছত মোকেই ক'ব আপোনালোকে তো চাম যদি মই ইয়াতে আকৌ জেকেট লওঁ জেকেট যদি লওঁ মানে আপোনালোকক আপোনাৰ লোকৰ লগত শ্বেয়াৰ কৰিম কোনোবা লোৱা হয়নে নহয় নাজানো আৰু কি ক'ম আৰু এইটো কাৰণে বনালোঁ তো বন্ধুসকল মই ভাবিছিলোঁ ল'লে ল'ম এটা ভাল জেকেট ল'ম মানে লাগিলে 2 টকা দামেই হওক ভাল জেকেট ল'ম বুলিয়েই লৈছিলোঁ কিন্তু 3000 এনেই পানীত গ'ল এইটো কি ভাল জেকেট হ'ল তো এক বছৰ কিন্তু বৰ ধুনীয়াকৈ পিন্ধিলোঁ বুলি ক'ব লাগিব এক বছৰ একো নহ'ল 2 বছৰত কিন্তু এনেকুৱা পৰিব 3 বছৰতটো গোটেই যেনি তিনি হৈছে আৰু একদম উপায় নাই ঘৰৰ ছাল যেনেকৈ যেনেকুৱা ফুটা হয় ন য'ত ত'ত পুৰণা হ'লে তেনেকুৱা হৈছে আৰু উপায় নাই আৰু পটককৈ ল'বলৈও দিগদাৰ আমাৰ নিচিনা মানুহৰ কাৰণে তো বন্ধুসকল এয়াই আৰু মনৰ কথা আছিল আপোনালোকক যাতে আপোনালোকে এনেকুৱা এটা ল'ম বুলি ভাবিছে যদি নলওক বুলি ভিডিঅ'টো বনালোঁ পইচা থাকিলে ল'ব পাৰে তেনেকুৱা কোনো বাধা নাই যদি পইচা কি ক'ম আৰু পইচাটো এনেই আৰু বৰবাদ কৰিম বুলি যদি ভাবিছে ল'ব পাৰে আৰু বাকী বেলেগ কাপোৰৰ জেকেট ভাল অলপ চাই কিনি নিলে ল'ব এনেকুৱা ধৰণৰ জেকেট লৈ লাভ নাই সেইটো কাৰণে বনালোঁ তো যদি চাই কিনি যদি কিবা এটা ভাল লাগিলে আৰু লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো প্ৰেছ কৰি দিব তো ইমানেই আছিল এনেই সৰু সুৰাকৈ বনাই দিলোঁ আজি তো বাই বাই আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত জয় অসম